নমস্কাৰ, আৱন অথে চাই থকাৰ বাবে ধন্যবাদ। আৰু ষ্টুডিঅ'ত মই অনিন্দিতা। 2013 চনতে হত্যাৰ বলি হোৱা লোক এজনৰ সুদীৰ্ঘ 9 বছৰৰ অন্তত উদ্ধাৰ পালে কংকালে। বন্ধ হৈ পৰা গোচৰটোত নতুন মাত্ৰা প্ৰদান কৰিলে। প্ৰয়োজনীয় তথ্য প্ৰমাণৰ অভাৱত আৰক্ষীয়ে 2020 চনত গোচৰটোৰ ফাইল বন্ধ কৰিছিল। কিন্তু শেহতীয়াকৈ নিহত ব্যক্তিজনৰ কংকাল উদ্ধাৰ হোৱাত গোচৰটো নতুনকৈ মুকলি হোৱাৰ সম্ভাৱনা আছে। অচ্যুত দত্ত নামৰ ব্যক্তিজনৰ কংকাল শিৱসাগৰ জিলাৰ নাজিৰাৰ গেলেকীৰ এটা পৰিত্যক্ত তৈলখাদত উদ্ধাৰ হয়। জানিব পৰা মতে পৰিত্যক্ত তৈলখাদটোৰ পৰা পুনৰ তৈল খননৰ পৰিকল্পনা কৰে ONGC-য়ে। সেই অনুসৰি সোমবাৰে খনন কাৰ্যৰ বাবে তৈলখাদটোত মেৰামতিৰ অৰ্থে খনন কৰি থাকোঁতেই উদ্ধাৰ হয় পচি যোৱা কাপোৰৰ টুকুৰা আৰু কেইটুকুৰামান হাড়। শ্ৰমিক কেইজনে স্থানীয় লোকক এই বিষয়ে অৱগত কৰে। বিষয়টো জানিব পৰা মতে স্থানীয় লোকৰ সন্দেহ জন্মে, কিয়নো 2013 চনৰ মে'ৰ পৰাই অঞ্চলটোৰ হাত খোলাৰ অচ্যুত দত্ত নামৰ ব্যক্তিজন সন্ধানহীন হৈ আছিল। নৰকংকাল আৰু পচি যোৱা কাপোৰ উদ্ধাৰৰ খবৰ পাই সন্ধানহীন হৈ থকা ব্যক্তিজনৰ পৰিয়ালৰ লোকৰো সন্দেহ হয় আৰু ততাতৈয়াকৈ গেলেকী আৰক্ষীৰ কাষ চাপে। গেলেকী আৰক্ষীয়ে দণ্ডাধীশক লগত লৈ দেওপানীৰ সেই অঞ্চলটো নৰকংকালৰ সন্ধানত অভিযান চলায়। মঙলবাৰে আৰক্ষীয়ে খনন কৰি মানৱ শৰীৰৰ কিছু অস্থি উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ইফালে অচ্যুত দত্তৰ পত্নীয়ে উদ্ধাৰ হোৱা কাপোৰৰ টুকুৰা প্ৰত্যক্ষ কৰি সেইবোৰ তেওঁৰ স্বামী বুলিয়েই দাবী কৰে। উল্লেখ্য যে 2013 চনৰ মে'ত এদিন নিশা কেইজনমান লোকে ঘৰৰ পৰা মাতি নিয়াৰ পাছৰে পৰা অচ্যুত দত্ত নিখোজ হৈ আছে। তেওঁ হত্যাৰ অভিযোগত এজন লোকক আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছিল, কিন্তু প্ৰয়োজনীয় তথ্য প্ৰমাণ নাপাই আৰক্ষীয়ে 2020 চনত গোচৰৰ ফাইলটো বন্ধ কৰি দিয়ে। কিন্তু অচ্যুত দত্তৰ পত্নী তথা পৰিয়ালৰ লোকে দাবী কৰা অনুসৰি কংকালৰ অৱশিষ্টখিনি অচ্যুত দত্তৰ বাবে প্ৰমাণিত হ'লেই বন্ধ গোচৰটো পুনৰ মুকলি হ'ব পাৰে। নিউজ ডেস্ক ৰিপৰ্ট, আৱাৰ নৰ্থ ইষ্ট।